Hello my dear students, today we are going to learn a new lesson, Coorg of class 10. We will learn this lesson with its Assamese meaning. Ajir videotor jogodi ami Coorg number chapter to hekim aru etor Okhomia meaning hohokare hekim. So ei lessonor pora ki hobo Coorg number jeto lesson ase ei lessonor pora tinita MCQ type or aru eta 2 markor descriptive type or question ebaro metric porikhat ahibo. So MCQৰ কাৰণে এই কোড নম্বৰ যেটো লেসন আছে বা প্ৰজ আছে ইয়াৰ লাইন বাই লাইন অসমীয়াত অৰ্থ সহকাৰে জানিবই লাগিব আৰু কোড হল এটা কৰ্ণাটকৰ হৰু এটা জিলা বা ডিস্ট্ৰিক্ট আৰু এই হৰু ডিস্ট্ৰিক্ট বা জিলাখন লৈ কৰ্ণাটকৰ এই কোড নম্বৰ যেটো হৰু জিলা বা ডিস্ট্ৰিক্ট আছে ইয়ালৈ আমি কেনেকৈ যাব পাৰি তাৰ বিষয়ে ইয়াত ধুনিয়াকৈ লিখা আছে হাউ টু ৰিচ সো কেনেকৈ যাব পাৰি হেতু ভিডিওৰ হেকত এতিয়াতে এইখিনি কথা আলোচনা কৰিম কাৰণ ইয়াৰ পৰাও MCQ টাইপৰ কোৱেশ্চন আহে এতিয়া আমি কি কৰিম লাইন বাই লাইন অসমীয়াত আগত এই কোড নম্বৰ চেপ্টাৰটো লাইন বাই লাইন অসমীয়াত বিশ্লেষণ কৰিম সো স্কিপ নকৰাকৈ ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব আৰু যদি মোৰ চেনেলত নতুনকৈ আহিছে তেতিয়াহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থবলৈ নাপাহৰিব এতিয়া মূল ভিডিওটো আৰম্ভ কৰিছো এতিয়া প্ৰথমতে এটো আলোচনা কৰিম Coorg is coffee country famous for its rainforest and spices Coorg হল এটা কফিৰ মানে উৎপন্ন হোৱা এটা ঠাই আৰু এই ঠাইটো কি বৰ্ষাৰণ্য আৰু মছলাৰ কাৰণে বিখ্যাত ইয়াতে কফি মানে কফি যেটো আমি কফি উৎপন্ন কৰা ফেমাস মানে বিখ্যাত ৰেইন ফৰেষ্ট মানে বৰ্ষাৰণ্য আৰু স্পাইসেস মানে মছলা এতিয়া মূল লেসনটো ইয়াতে আছে মিডৱে বিটুইন মাইশোৰ এণ্ড দা কোষ্টাল টাউন অফ মানগালোৰ sits a pitch of heaven that must have drifted from the kingdom of God ইয়াতে কঠিন শব্দবিলাক আগত জানি লম ইয়াতে মিডৱে মানে মাজ ৰাস্তাত বা মাজ ভাগত বিটুইন মানে মাজত ইয়াতে আছে কোষ্টাল মানে উপকূলীয় টাউন মানে চহৰ পিচ অফ হেভেন মানে স্বৰ্গৰ টুকুৰা ড্ৰিফটেড মানে কৰবাৰ পৰা কুৰিয়াই অনা কিংডম মানে সাম্ৰাজ্য বা ৰাজ্য গড মানে ভগৱান সো মিডৱে বিটুইন মাইশোৰ এণ্ড কোষ্টাল টাউন অফ মানগালোৰ মাইশোৰ আৰু উপকূলীয় চহৰ মানগালোৰৰ ঠিক মাজত সিটস এ পিচ অফ হেভেন এটা স্বৰ্গ বহি আছে that must have drifted from the kingdom of God যেটুক ভগৱানৰ ৰাজ্যৰ পৰা লৈ অহা হৈছে তাৰ পিছত নেক্সট লাইনটো আছে this land of rolling hills is inhabited by a proud race of martial men beautiful women and wild creatures ইয়াৰ কঠিন শব্দবিলাক আগত জানি ল'বলৈ চেষ্টা কৰিম ল্যান্ড মানে মাটি বা ইয়াতে ল্যান্ড মানে ঠাই বুজাইছে ৰোলিং হিলছ মানে ঘূৰণীয়া পৰ্বত ইনহেবিটেড মানে বসবাস কৰা প্ৰাউড ৰেচ মানে গৌৰৱময় জাতি মাৰ্শিয়েল মানে যুদ্ধ সম্বন্ধীয় তাৰপিছত বিউটিফুল ওমেন মানে ধুনীয়া মহিলা আৰু ক্ৰিয়েচাৰ্ছ wild creatures মানে বনৰীয়া জীৱ জন্তু সো কি হ'ব দিস ল্যান্ড অফ ৰোলিং হিলছ এই ঘূৰণীয়া পৰ্বতৰ ঠাইখিনি is inhabited by a proud race of martial men is inhabited ইয়াতে বসবাস কৰে inhabited by কোনে কোনে বসবাস কৰে by a proud race of martial men গৌৰৱময় জাতিৰ যোদ্ধা পুৰুষ বিউটিফুল ওমেন ধুনীয়া মহিলা and wild creature আৰু বিভিন্ন ধৰণৰ বনৰীয়া জীৱ জন্তুবোৰ মানে এই ঘূৰণীয়া পৰ্বতৰ ঠাইখিনিত গৌৰৱময় জাতিৰ যোদ্ধা পুৰুষ ধুনীয়া মহিলা আৰু বনৰীয়া জীৱ জন্তুবোৰে বসবাস কৰে ঠিক আছে তাৰ পিছত নেক্সট প্যাৰাগ্ৰাফৰ প্ৰথম বাক্যটো আছে যে Coorg or Kodagu the smallest district of Karnataka is home to evergreen rainforest spices and coffee plantations ইয়াৰে কঠিন শব্দবিলাক যেনেকৈ স্মলেষ্ট মানে আটাইতকৈ সৰু ডিস্ট্ৰিক্ট মানে জিলা হোম টু মানে গৃহভূমি হোম টু ইয়াৰ দ্বাৰা গৃহভূমিৰ কথা কৈছে ইয়াতে যেটো হোম টু আছে মানে গৃহভূমি এভাৰগ্ৰীন ৰেইনফৰেষ্ট মানে চিৰে সেউজীয়া বৰ্ষাৰণ্য স্পাইসেস মানে মছলা কফি প্লান্টেশন মানে কফি খেতি ঠিক আছে তো এটা হ'ব Coorg or Kodagu the smallest district of Karnataka Coorg বা Kodagu হল কৰ্ণাটকৰ এটা সৰু জিলা is home to যেটো কি গৃহভূমি is home to evergreen rainforest spices and coffee plantations যেটো কি চিৰে সেউজীয়া বৰ্ষাৰণ্য মছলা আৰু কফি খেতিৰ গৃহভূমি Coorgটো হল চিৰে সেউজীয়া বৰ্ষাৰণ্য মছলা আৰু কফি খেতিৰ গৃহভূমি
তাৰপিছত নেক্সট লাইনটো আছে এভাৰগ্ৰীণ ৰেইন ফৰেষ্ট কভাৰ 30% অফ দিছ ডিষ্ট্ৰিক্ট ইয়াতে 30% মানে 30%, ঠিক আছে যে এভাৰগ্ৰীণ ৰেইন ফৰেষ্ট কভাৰ 30% অফ দিছ ডিষ্ট্ৰিক্ট মানে চিৰসেউজীয়া বৰ্ষাৰণ্য এই জিলা মানে দিছ ডিষ্ট্ৰিক্ট মিনছ কৰ্ণাটকৰ কথা কৈছে এই জিলাৰ 30% ঠাই আগুৰি আছে, ঠিক আছে তাৰপিছত নেক্সট আছে যে ডিউৰিং দ্য মনচুনছ ইট পোৰ্স এনাফ টু কিপ মেনি ভিজিটৰ্ছ এৱে ইয়াৰ কঠিন শব্দবিলাক যেনেকুৱা মনচুনছ মানে বৰ্ষা কাল তাৰপিছত পোৰ্স মানে বৰষুণ এনাফ মানে যথেষ্ট ভিজিটৰ্ছ মানে দৰ্শনাৰ্থী এৱে মানে আঁতৰত ৰখা ঠিক আছে এটা হ'ব ডিউৰিং দ্য মনচুনছ মানে বৰ্ষা কালত যেতিয়া বৰ্ষা কাল হয় ডিউৰিং দ্য মনচুনছ বৰ্ষা কালত ইট পোৰ্স এনাফ টু কিপ মেনি ভিজিটৰ্ছ এৱে ইয়াতে যথেষ্ট পৰিমাণে বৰষুণ হয় যেটোৱে কি কৰে সেইকাৰণে কি কৰা হয় টু কিপ মেনি ভিজিটৰ্ছ এৱে দৰ্শনাৰ্থীসকলক তাত যোৱাৰ পৰা বিৰত ৰখা হয়, ঠিক আছে তাৰপিছত নেক্সট লাইনটো আছে দ্য ছিজন অফ জয় কমেন্সেছ ফ্ৰম ছেপ্টেম্বৰ এণ্ড কণ্টিনিউজ টিল মাৰ্চ ইয়াতে ছিজন অফ জয় মানে উপভোগৰ সময় কমেন্সেছ মানে আৰম্ভ হোৱা তাৰপিছত কণ্টিনিউজ চলি থাকে টিল মাৰ্চ মানে মাৰ্চ মাহলৈকে তো হ'ব দ্য ছিজন অফ জয় কমেন্সেছ যে আনন্দ বা উপভোগৰ সময় আৰম্ভ হয় ফ্ৰম ছেপ্টেম্বৰ মাহৰ পৰা এণ্ড কণ্টিনিউজ টিল মাৰ্চ আৰু মাৰ্চ মাহলৈকে এই আনন্দ মানে উপভোগ কৰাৰ ছিজনটো বা সময়টো চলি থাকে ছেপ্টেম্বৰৰ পৰা আৰম্ভ হয় আৰু মাৰ্চ মাহলৈকে চলি থাকে, ঠিক আছে তাৰপিছত নেক্সট আছে দ্য ৱেডাৰ ইজ পাৰফেক্ট উইথ ছাম শ্বাৱাৰ্ছ থ্ৰ'ন ইন ফৰ গুড মেজাৰ চ' ইয়াতে ৱেডাৰ মানে বতৰ পাৰফেক্ট মানে সঠিক শ্বাৱাৰ্ছ মানে হালকা বৰষুণ থ্ৰ'ন মানে পৰে, ঠিক আছে গুড মেজাৰ মানে পৰিমিত পৰিমাণৰ চ' এইটো অসমীয়ালৈ অনুবাদ কৰিলে হ'ব যে বতৰটো সুন্দৰ হয় আৰু এক পৰিমিত পৰিমাণৰ বৰষুণ পৰে বা বৰষুণ হয় তাৰপিছত নেক্সট আছে দ্য এয়াৰ ব্ৰেথছ অফ ইনভিগৰেটিং কফি ইয়াতে ব্ৰেথছ মানে শ্বাস প্ৰশ্বাস লোৱা ইনভিগৰেটিং মানে সতেজ কৰা বা শক্তিশালী কৰা, ঠিক আছে তো কি হ'ব দ্য এয়াৰ ব্ৰেথছেছ অফ ইনভিগৰেটিং কফি চ' কি হ'ব বতাহত স্বাস্থ্যবৰ্ধক কফিৰ সুগন্ধি উপলব্ধ হয় মানে বতাহটোক মানে কফিৰ যিটো কিবা আছে সেইটোৱে বতাহটোক আৰু বেছি সতেজ কৰি তোলে তাৰপিছত নেক্সট লাইন আছে যে কফি ষ্টেটছ এণ্ড কলোনিয়েল বাংলোজ টাকড আণ্ডাৰ ট্ৰী কেনপিজ ইন প্ৰাইম কৰ্নাৰ্ছ চ' ইয়াৰে কঠিন শব্দবিলাক হ'ল এতিয়া কফি ষ্টেটছ মানে মানে কফি বাগান কলোনিয়েল বাংলোজ মানে ঔপনিৱেশিক বাংলা যিবোৰ মানে ঘৰ আছে ডাঙৰ সেই কলোনিয়েল বাংলোজ মানে কলোনিয়েল মানে ঔপনিৱেশিক, ঠিক আছে কলোনিয়েল মানে ঔপনিৱেশিক বাংলোজ মানে ঘৰবোৰ ষ্টাণ্ড মানে থিয় হৈ থকা টাক মানে নিচে ওচৰত আণ্ডাৰ মানে তলত ট্ৰী কেনপিজ মানে গছৰ আৱৰণ মানে গছৰ ডালবিলাক চাৰিওপিনে কি কৰিছে আগবাঢ়ি গৈছে এটা আৱৰণৰ নিচিনা হৈছে ট্ৰী কেনপিজ মানে গছৰ আৱৰণ প্ৰাইম মানে মুখ্য আৰু কৰ্ণাৰ মানে চুক চ' ইয়াৰে মিনিংটো হ'ব কফি বাগান আৰু ঔপনিৱেশিক যিটো বাংলো আছে কলোনিয়েল বাংলোজ এইটো গছৰ আৱৰণৰ তলত মুখ্য চুকত থিয় হৈ আছে তাৰপিছত নেক্সট লাইনটো হ'ব এতিয়া নেক্সট আছে দ্য ফিয়াৰ্চলি ইণ্ডিপেণ্ডেণ্ট পিপুল অফ কুৰ্গ আৰ পচিবলি অফ গ্ৰীক অৰ এৰাবিক ডিচেণ্ট ইয়াতে ফিয়াৰ্চলি মানে হ'ল অত্যাধিক ইণ্ডিপেণ্ডেণ্ট মানে স্বতন্ত্ৰ পচিবলি মানে সম্ভৱত গ্ৰীক আৰু এৰাবিক মানে আৰবীয় ডিচেণ্ট মানে হ'ল বংশ, ঠিক আছে দ্য ফিয়াৰ্চলি ইণ্ডিপেণ্ডেণ্ট পিপুল অফ কুৰ্গ মানে কুৰ্গৰ অত্যাধিক স্বাধীনপ্ৰিয় মানুহবোৰ আৰ পচিবলি অফ গ্ৰীক অৰ এৰাবিক ডিচেণ্ট সম্ভৱতঃ তেওঁলোকে কি আছিল গ্ৰীক বা আৰবীয় বংশৰ আছিল তাৰপিছত নেক্সট লাইনটো আছে এজ ওৱান ষ্টৰী গোজ এ পাৰ্ট অফ আলেকজেণ্ডাৰ্ছ আৰ্মি মুভড সাউথ এলং দ্য কোষ্ট এণ্ড ছেটেলড হিয়াৰ হোৱেন ৰিটাৰ্ণ বিকেম ইমপ্ৰেক্টিকেল চ' ইয়াতে কোৱা হৈছে এজ ওৱান ষ্ট্ৰী গোজ মানে এটা ষ্ট্ৰীমতে
A part of Alexander's army moved south along the coast. যে A part of Alexander's army মানে আলেকজেণ্ডাৰ সৈন্যৰ এটা দলে moved south along the coast মানে উপকূলৰ দক্ষিণ পাৰেদি আগবাঢ়ি গৈছিল। ইয়াতে সাউথ মানে দক্ষিণ আৰু কোষ্ট মানে উপকূল। সো উপকূলৰ দক্ষিণ পাৰেদি আগবাঢ়ি গৈছিল এণ্ড সেটেল হিয়াৰ আৰু তাতে কি আৰু ইয়াতে কি গৈছিল বসতি কৰিবলৈ লৈছিল বা বসবাস কৰিবলৈ লৈছিল সেটেল হিয়াৰ when return become impractical যেতিয়া তেওঁলোকৰ উভতি যোৱাটো অসম্ভৱ হৈ পৰিছিল impractical মানে অসম্ভৱ ঠিক আছে। তাৰপিছত নেক্সট লাইনটো আছে these people married amongst the locals and their culture is apparent in the martial traditions, marriage and religious rites which are distinct from the Hindu mainstream. So ইয়াতে মেৰিট মানে বিবাহ কৰা আৰু এমংছ মানে মাজত লোকেল মানে স্থানীয় কালচাৰ মানে সাংস্কৃতিক এপাৰেণ্ট মানে স্পষ্ট বা ক্লিয়াৰ মাৰ্চিয়েল মানে যুদ্ধ সম্বন্ধীয় ট্ৰেডিশ্যনছ মানে পৰম্পৰা মেৰিয়েজ মানে বিবাহ আৰু ৰিলিজিয়াছ ৰাইটছ মানে ধৰ্মীয় ৰীতি নীতি ঠিক আছে ডিষ্টিংক্ট মানে পৃথক মেইনষ্ট্ৰীম মানে মূলসুঁতি চ' এইটো অসমীয়ালৈ অনুবাদ কৰিলে হ'ব দিজ পিপুল মেৰিড এমংষ্ট দ্য লোকেলছ মানে সেই মানুহবোৰে কি কৰিছিল তেওঁলোকে সেই মানুহবোৰে স্থানীয় মানুহৰ লগত বিবাহ কাৰ্য সম্পন্ন কৰিছিল মানে বিবাহ কৰিছে স্থানীয় লোকসকলৰ মাজত এণ্ড দেয়াৰ কালচাৰ ইজ এপাৰেণ্ট আৰু তেওঁলোকৰ যিটো সাংস্কৃতিটো স্পষ্ট আছিল ইন দ্য মাৰ্চিয়েল ট্ৰেডিশ্যন সামৰিক পৰম্পৰা মেৰিয়েজ এণ্ড ৰিলিজিয়াছ ৰাইটছ মানে বিবাহ আৰু ধৰ্মীয় ৰীতি নীতি হুইচ আৰ ডিষ্টিংক্ট ফ্ৰম দ্য হিন্দু মিনিষ্ট্ৰিম যিবোৰ মূলসুঁতি হিন্দুৰ পৰা পৃথক আছিল। তাৰপিছত নেক্সট লাইনটো দ্য থিয়ৰী অফ আৰব অৰিজিন ড্ৰজ ছাপৰ্ট ফ্ৰম দ্য লং ব্লেক কোট উইথ এন এম্ব্ৰইডাৰ্ড ৱেষ্ট বেল owned by the কদাবুছ ইয়াৰ কঠিন শব্দকেইটা যেনেকুৱা ইয়াতে আৰব অৰিজিন মানে আৰবীয় বংশৰ ইয়াতে অৰিজিন মানে বংশৰ কথাই বুজাইছে ড্ৰজ ছাপৰ্ট মানে সঁহাৰি পায় তাৰপিছত এম্ব্ৰইডাৰ্ড মানে এম্ব্ৰইডাৰী কৰা মানে ফুল কিবা থকা ৱেষ্ট বেল মানে কঁকালত পিন্ধা এটা বেল ওন মানে পিন্ধিছিল আৰু কদাবুছ মানে কুৰ্গীসকলক কদাবুছ বুলিও জনা যায় ঠিক আছে। এতিয়া অসমীয়ালৈ অনুবাদ কৰিলে এনেকুৱা হ'ব এইটো অসমীয়ালৈ অনুবাদ কৰিলে হ'ব আৰবীয় মূল নীতি অনুসৰি কদাবুসকলে দীঘল কলা কোট আৰু কঁকালত এম্ব্ৰইডাৰী কৰা বেল্ট পিন্ধিছিল। তাৰপিছত নেক্সট লাইনটো আছে known as কুপিয়া it resembles the kufiya owned by the Arabs and the Kurds ইয়াতে known as মানে জনা গৈছিল resembles মানে সাদৃশ্য আৰবছ মানে আৰবী আৰু কুৰ্ডছ মানে কুৰ্দীসকলৰ কথা কোৱা হৈছে চ' এইটো অসমীয়ালৈ অনুবাদ কৰিলে হ'ব known as কুফিয়া হিচাপে জনা গৈছিল ইট ৰিজেম্বলছ দ্য কুফিয়া যিটো কুফিয়াৰ লগত সাদৃশ্য আছিল মানে কুফিয়াৰ লগত দেখাত একেই আছিল owned by the Arabs and the Kurds যিবোৰ আৰবী আৰু কুৰ্দীসকলে পিন্ধিছিল মানে কুফিয়াটো কুফিয়াৰ লগত মিলাইছিল কুফিয়া পিন্ধিছিল আৰব আৰু কুৰ্দসকলে আৰু কুফিয়া পিন্ধিছিল কদাবুছসকলে ঠিক আছে। এতিয়া নেক্সট পেৰাগ্ৰাফৰ নেক্সট প্ৰথম লাইনটো কুৰ্গী হোমছ হেভ এ ট্ৰেডিশ্যন অফ হস্পিটেলিটি and they are more than willing to recount numerous tales of valor related to their sons and fathers. So ইয়াৰে কঠিন শব্দবিলাক যেনেকুৱা আছে হস্পিটেলিটি মানে অতিথি আপ্যায়ন কৰা বা অতিথিক আদৰ সাদৰ কৰা উইলিং মানে ইচ্ছা কৰা ৰিকাউণ্ট মানে স্মৰণ কৰা নামাৰাছ মানে অসংখ্য টেলছ মানে কাহিনী আৰু ভেলোৰ মানে সাহস ঠিক আছে। চ' এই লাইনটো অসমীয়ালৈ অনুবাদ কৰিলে হ'ব কুৰ্গী গড়মত অতিথি আপ্যায়নৰ এক পৰম্পৰা আছে আৰু তেওঁলোকে তেওঁলোকৰ পুত্ৰ তথা দেউতাকৰ বিভিন্ন সাহসী কাহিনী স্মৰণ কৰিবলৈ অধিক ইচ্ছুক হয়। তাৰপিছত নেক্সট লাইনটো আছে যে দ্য কুৰ্গ ৰেজিমেণ্ট ইজ ওৱান অফ দ্য মষ্ট ডেকৰেটেড ইন দ্য ইণ্ডিয়ান আৰ্মি and the first chief of Indian Army General Cariappa was a Coorg so এটা ৰেজিমেণ্ট মানে কুৰ্গ ৰেজিমেণ্ট মানে কুৰ্গৰ এটা সেনাবাহিনীৰ দল ৰেজিমেণ্ট মানে এটা দল বা বাহিনী
most decorated মানে আটাইতকৈ বেছি সুসজ্জিত বা সন্মান পোৱা প্ৰাপ্ত ইণ্ডিয়ান আৰ্মি ভাৰতীয় সৈন্য ইয়াতে আৰু এটা যেনেকৈ চিফ মানে মুখ্য জেনেৰেল মানে সেনানায়ক ঠিক আছে তো ইয়াতে হ'ব দ্য কুৰ্গ ৰেজিমেণ্ট ইজ ওৱান অফ দ্য মষ্ট ডেকৰেটেড ইন দ্য ইণ্ডিয়ান আৰ্মি মানে ভাৰতীয় সেনাবাহিনীত কুৰ্গ ৰেজিমেণ্ট যিটো আছিলে এইটো আটাইতকৈ বেছি সুসজ্জিত বা সন্মানপ্ৰাপ্ত এটা সেনাবাহিনী আছিল দ্য ফাৰ্ষ্ট চিফ অফ ইণ্ডিয়ান আৰ্মি ভাৰতীয় সেনাবাহিনীৰ মুখ্য মানে প্ৰথম মুখ্য সেনানায়কজন জেনেৰেল কাৰিয়াপ্পা আছিল যিজন আছিল ৱাজ এ কুৰ্গী যিজন আছিল এজন কুৰ্গী ঠিক আছে তাৰপিছত নেক্সট ইভেন নাও কদাবুজ আৰ দ্য অনলি পিপুল ইন ইণ্ডিয়া পাৰ্মিটেড টু কেৰি ফায়াৰ আৰ্মছ উইদাউট এ লাইচেন্স ইয়াতে ইভেন নাও মানে এতিয়াও অ'কে ইভেন নাও মানে আনকি এতিয়াও ইয়াতে আৰু পাৰ্মিটেড মানে অনুমতি দিয়া হৈছে কেৰি মানে বহন কৰিবলৈ ফায়াৰ আৰ্মছ মানে মৰণাস্ত্ৰ লাইচেন্স মানে অনুজ্ঞাপত্ৰ ইভেন নাও আনকি এতিয়াও কদাবুজ আৰ দ্য অনলি পিপুল ইন ইণ্ডিয়া কদাবুজসকল হ'ল ভাৰতৰ একমাত্ৰ মানুহ পাৰ্মিটেড টু কেৰি ফায়াৰ আৰ্মছ উইদাউট এ লাইচেন্স যিবিলাকক কি কৰা হৈছে মৰণাস্ত্ৰ অনুজ্ঞাপত্ৰ নোহোৱাকৈ লৈ ফুৰিবলৈ অনুমতি দিয়া হৈছে মানে কদাবুজসকলক এতিয়াও কোনো ধৰণৰ লাইচেন্স নোহোৱাকৈ মৰণাস্ত্ৰ লগত লৈ ফুৰিবলৈ তেওঁলোকক পাৰ্মিটেড মানে অনুমতি দিয়া হৈছে ঠিক আছে এতিয়া নেক্সট আছে দ্য ৰিভাৰ কাবেৰী অবটেইনছ ইটছ ৱাটাৰ ফ্ৰম দ্য হিলছ এণ্ড ফৰেষ্ট অফ কুৰ্গ ইয়াতে কঠিন শব্দ অবটেইন মানে লাভ কৰা তাৰপিছত হিলছ এণ্ড ফৰেষ্ট মানে পৰ্বত আৰু জংঘল ঠিক আছে দ্য ৰিভাৰ কাবেৰী অবটেইনছ ইটছ ৱাটাৰ কাবেৰী নদীয়ে ইয়াৰ পানী পায় ফ্ৰম দ্য হিলছ এণ্ড ফৰেষ্ট অফ কুৰ্গৰ পৰ্বত আৰু জংঘলৰ পৰা বা হাবিৰ পৰা ঠিক আছে তাৰপিছত নেক্সট আছে মহাশিৰ এ লাৰ্জ ফ্ৰেছ ৱাটাৰ ফিছ এবাউণ্ড ইন দিছ ৱাটাৰ্ছ ইয়াতে মহাশিৰ হ'ল এটা প্ৰকাণ্ড মাছ ফ্ৰেছ ৱাটাৰ মানে সতেজ পানী বা পৰিষ্কাৰ পানী এবাউণ্ড ইন মানে প্ৰচুৰ পৰিমাণে থকা ঠিক আছে মহাশিৰ এ লাৰ্জ ফ্ৰেছ ৱাটাৰ ফিছ মহাশিৰ হ'ল এটা প্ৰকাণ্ড মানে সতেজ পানীত থকা এটা মাছ এবাউণ্ড ইন দিছ ৱাটাৰ এই জলৰাশিত বা এই পানীত প্ৰচুৰ পৰিমাণে পোৱা যায় তাৰপিছত নেক্সট লাইনটো আছে কিংফিচাৰ্ছ ডাইভ ফৰ দেয়াৰ কেটছ এণ্ড while squirrels and langurs drop partially eaten fruit for the mischief of enjoying the splash and the ripple effect in the clear water ইয়াতে কিংফিচাৰ্ছ মানে মাছৰোকা ডাইভ মানে ডুব দিয়া কেটছ মানে ধৰা স্কুৱাৰেলছ মানে কেৰকেটুৱা লেংগুৰ্ছ এক প্ৰকাৰ বান্দৰ পাৰ্চিয়েলিটি মানে আধা খোৱা ফ্ৰুট মানে ফল মূল এনজয়িং মানে উপভোগ কৰা স্প্লাছ মানে পানী ছটিওৱা ৰিপল মানে পানীত ঢৌ ৰিপল এফেক্ট মানে পানীত ঢৌৰ সৃষ্টি হয় যিটো এইটো ৰিপল এফেক্ট বুলি কয় ক্লিয়াৰ ৱাটাৰ মানে পৰিষ্কাৰ পানী তো ইয়াতে কৈছে কিংফিচাৰ্ছ ডাইভ ফৰ দেয়াৰ কেজ মানে মাছৰোকাবোৰে পানীত আহাৰ ধৰিবৰ কাৰণে ডুব দিয়ে হোৱাইল স্কুৱাৰেলছ এণ্ড লেংগুৰ্ছ যেতিয়া কি কৰে একে সময়তে স্কুৱাৰেল আৰু লংগুৰবোৰে কি কৰিছে ড্ৰপ পাৰ্চুৱেলি ইটেন ফ্ৰুট ফলবোৰ আধা খাই পেলাই দিছে ইয়াতে কোৱা হৈছে যে ফৰ দ্য মিটচিপ অফ এনজয়িং তেওঁলোকে উপভোগ কৰিবৰ কাৰণে কি উপভোগ কৰিবৰ কাৰণে দ্য স্প্লাছ এণ্ড দ্য ৰিপেল এফেক্ট ইন দ্য ক্লিয়াৰ ৱাটাৰ পৰিষ্কাৰ পানীত ফল এটা যেনেকৈ আধা খাই যদি পেলাই দিয়ে ওপৰৰ পৰা পেলাই দিলে পানীটো ছিটকি উঠিব স্প্লাছ মানে ছিটকি উঠা পানীত ছিটকি উঠিব সেইটো উপভোগ কৰিবলৈ এণ্ড দ্য ৰিপেল ইফেক্ট ইন দ্য ক্লিয়াৰ ৱাটাৰ আৰু পৰিষ্কাৰ পানীত ঢৌৰ সৃষ্টি হ'ব সেইটো উপভোগ কৰিবৰ কাৰণে ফলবোৰ আধা খাই স্কুৱাৰেল আৰু লংগুৰবোৰে পেলাই দিছিলে তাৰপিছত আছে এলিফেণ্টছ এনজয় বিং বেথ এণ্ড স্ক্ৰাবড ইন দ্য ৰিভাৰ বাই দিয়াৰ মাউথছ ইয়াতে এলিফেণ্টছ এনজয় মানে উপভোগ কৰা এলিফেণ্টছ মানে হাতী স্ক্ৰাব মানে গহি দিয়া বেথ মানে গা ধোৱা মাউথছ মানে হাতীৰ ৰখক যিয়ে হাতীক পোহপাল কৰে তো মাউথছ বুলি কয় ঠিক আছে এলিফেণ্টছ এনজয় হাতীয়েও কি কৰে উপভোগ কৰে বিং বেথ এণ্ড স্ক্ৰাব ইন দ্য ৰিভাৰ বাই দিয়াৰ মাউথ যেতিয়া সিহঁতে কি কৰে তেওঁৰ মাহুতে হাতীবোৰৰ মাহুতে তেওঁলোকক গা ধুৱাই দিয়ে এই পানীত গৈ হাতীবোৰক যেতিয়া গা ধুৱাই দিয়ে তেতিয়া হাতীবোৰেও উপভোগ কৰে
বা আনন্দ উপভোগ কৰে ঠিক আছে তাৰপিছত আছে দ্য মষ্ট laid back individuals become converts to the life of high energy adventure with river rafting, canoeing, rappelling, rock climbing and mountain biking. ইয়াতে কঠিন শব্দবোৰ যেনেকুৱা laid back মানে শান্তিপ্ৰিয়, converts মানে সলনি কৰা, high energy মানে উচ্চ শক্তি সম্পন্ন, rafting মানে ৰেপ্টৰ সহায়ত নদীত চলাচল কৰা বা ভূৰ চলোৱা বুলিও কয়, কেনয়িং মানে নাৱেৰে পানীত চলাচল কৰা সৰু নাও, ৰেপেলিং মানে ৰছীৰ সহায়ত উচ্চ শিখৰৰ পৰা তললৈ নামি অহা, ক্লাইম্বিং মানে বগোৱা। চ' এইটো অসমীয়ালৈ অনুবাদ কৰিলেও হ'ব অধিক শান্তিপ্ৰিয় লোকসকলে উচ্চ শক্তিৰ নদীৰ সাহসিক কাৰ্যৰ দ্বাৰা নদীৰ পানীত আনন্দ লয়, ৰেফটিং, কেনয়িং, ৰেপেলিং, ৰক ক্লাইম্বিং আৰু পাহাৰ বগোৱা আদি কাৰ্যৰ জৰিয়তে। এতিয়া নেক্সট লাইনটো আছে নামাৰাছ ৱাকিং ট্ৰেইলছ ইন দিছ ৰিজন আৰ ফেভৰিট উইথ ট্ৰেকাৰ্ছ। চ' ইয়াৰে কঠিন শব্দবোৰ যেনেকুৱা আছে ফেভৰিট মানে প্ৰিয়, ট্ৰেকাৰ্ছ মানে যাত্ৰী বা ভ্ৰমণকাৰী ঠিক আছে। চ' এইটো অসমীয়ালৈ অনুবাদ কৰিলেও হ'ব ইয়াতে আৰু এটা শব্দ যেনেকুৱা ৱাকিং ট্ৰেইলছ মানে খোজকঢ়া পথ, ইয়াতে হ'ব নামাৰাছ ৱাকিং ট্ৰেইলছ ইন দিছ ৰিজন আৰ এ ফেভৰাইট উইথ ট্ৰেকাৰ্ছ মানে যাত্ৰীসকলৰ বাবে এই ঠাইত থকা খোজকঢ়া পথবোৰ যাত্ৰীসকলৰ বাবে বৰ প্ৰিয় ঠিক আছে। তাৰপিছত নেক্সট লাইনটো আছে বাৰ্ডছ বিজ এণ্ড বাটাৰফ্লাইজ আৰ দেয়াৰ টু গিভ ইউ কোম্পানী। ইয়াতে বাৰ্ডছ মানে চৰাই চিৰিকটি, বিজ মানে মৌমাখি, বাটাৰফ্লাইজ মানে পখিলা, কোম্পানী মানে সংগী হোৱা। তো সেইটো অসমীয়ালৈ অনুবাদ কৰিলে হ'ব যে ইয়াত চৰাই চিৰিকটি, মৌমাখি আৰু পখিলাবোৰে তোমাক সংগ দিয়ে, ইয়াতে মানে যাত্ৰীসকলক সংগ দিয়ে একচুৱেলি ঠিক আছে। তুমি যদি কেতিয়াবা ফুৰিবলৈ যোৱা তেতিয়াহ'লে কি কৰিব চৰাই চিৰিকটি, মৌমাখি আৰু পখিলাবোৰে কি কৰিব তোমাৰ লগে লগে সংগ দিব ঠিক আছে। তাৰপিছত নেক্সট লাইন, তাৰপিছত আছে মেকাকুছ, মালাবাৰ স্কুৱাৰেলছ, লেংগুৰ্ছ এণ্ড চেলেণ্ডাৰ লৰিজ কিপ এ ৱাচফুল আই ফ্ৰম দ্য টেৰী কেনপি। ইয়াৰে কঠিন শব্দকেইটা যেনেকুৱা আছে ইয়াতে স্কুৱাৰেল মানে কেৰ্কেটুৱা আৰু লেংগুৰ্ছ মানে এক প্ৰকাৰ বান্দৰ, চেলেণ্ডাৰ লৰিজ এটা বিনম্ৰ এটা লৰিজ, এইটো এটা গছত থকা প্ৰাণী, ৱাচফুল আই মানে ৱাচফুল মানে একচুৱেলি সতৰ্ক দৃষ্টি, ৱাচফুল আই, কেনপি মানে হ'ল কেনপি মানে আৱৰণ বা ছায়া। চ' এইটো অসমীয়ালৈ অনুবাদ কৰিলে হ'ব গছৰ ওপৰৰ পৰা মেকাকুছ, মালাবাৰ স্কুৱাৰেল, লেংগুৰ আৰু বিনম্ৰ লৰিজবিলাকে বা চিলিণ্ডাৰ লৰিজবিলাকে সতৰ্ক দৃষ্টি ৰাখে। তাৰপিছত নেক্সট লাইনটো আছে আই ডু হাউএভাৰ প্ৰিফাৰ টু ষ্টেপ এছাইড ফৰ দ্য ৱাইল্ড এলিফেণ্টছ। ইয়াতে প্ৰিফাৰ মানে পচন্দ কৰা, এছাইড মানে আঁতৰত থকা বা আঁতৰি থকা ঠিক আছে। চ' এইটো অসমীয়াত অনুবাদ কৰিলে হ'ব মই এই বনৰীয়া হাতীবোৰৰ পৰা আঁতৰত থকাটোৱে বেছি পচন্দ কৰোঁ। তাৰপিছত ইয়াতে নেক্সট লাইনটো আছে দ্য ক্লাইম্ব টু দ্য ব্ৰহ্মাগিৰি হিলছ ব্ৰিংছ ইউ ইন টু এ পেনৰমিক ভিউ অফ দ্য এণ্টায়াৰ মিষ্টি লেণ্ডস্কেপ অফ কুৰ্গ। এই বাক্যটোৰ কঠিন শব্দকেইটা যেনেকুৱা পেনৰমিক ভিউ মানে বিস্তৃত দৃশ্য আৰু ইয়াতে ক্লাইম্ব মানে বগোৱা, এণ্টায়াৰ মানে সমগ্ৰ, মিষ্টি মানে কুঁৱলীময়, লেণ্ডস্কেপ মানে ভূদৃশ্য ঠিক আছে। চ' এইটো অসমীয়ালৈ অনুবাদ কৰিলেও হ'ব ব্ৰহ্মগিৰি পৰ্বতত বা পাহাৰত কোনোবা এজনে আৰোহণ কৰিলে বা উঠিলে কুৰ্গৰ সমগ্ৰ কুঁৱলীময় ভূদৃশ্যৰ বিস্তৃত অঞ্চলৰ দৃশ্য দেখিবলৈ পাব। তাৰপিছত নেক্সট বাক্যটো আছে এ ৱাক এক্ৰছ দ্য ৰক ব্ৰিজ লিডছ টু দ্য 64 একৰ আইলেণ্ড অফ নিচাৰগাদামা ঠিক আছে। ইয়াতে ৰক ব্ৰিজ মানে ৰছীৰে বনোৱা ব্ৰিজ, লিডছ টু মানে লৈ যোৱা বা আগুৱাই লৈ যোৱা, ইয়াতে আইলেণ্ড মানে দ্বীপ। তাৰপিছত এইটো অসমীয়ালৈ অনুবাদ কৰিলে এনেকুৱা হ'ব এ ৱাক এক্ৰছ দ্য ৰক ব্ৰিজ মানে সেই ৰক ব্ৰিজটো পাৰ হৈ গ'লে, খোজকাঢ়ি পাৰ হৈ গ'লে লিডছ টু দ্য 64 একৰ আইলেণ্ড অফ নিচাৰগাদামা।
64 নিশাগৰদামাৰ 64 একৰ আইলেণ্ডলৈ লৈ যাব ঠিক আছে মানে খোজকাঢ়ি ৰব ব্ৰিজটো পাৰ হ'লে 64 একৰৰ নিশাগৰদামাৰ যেটো আইলেণ্ড আছে সেই আইলেণ্ডলৈ লৈ যাব তাৰপিছত নেক্সট লাইনটো আছে যে ৰানিং ইনটু বুদ্ধিষ্ট মংস from India's largest Tibetan settlement at nearby ভেলাকোপা এই যে বনাস মানে ইয়াতে কি আছে ভেলাকোপাৰ ঠিক ওচৰত তিব্বতীয়ান সকলৰ আটাইতকৈ ডাঙৰ তিব্বতীয়ান সকলৰ বসতি আছে আৰু এটো এটা বন আছে তাৰপিছত নেক্সট লাইনটো the monks in red ochre and yellow robes are amongst the many surprises that wait to be discovered by visitors searching for the heart and soul of India right here in Coorg. So ইয়াৰে কঠিন শব্দবোৰ হল কঠিন শব্দ যেনেকুৱা অকৰ আছে অকৰ মানে হল গিৰুৱা বৰণ আৰু ৰবস মানে এটা এক প্ৰকাৰ হাজ বা এক প্ৰকাৰ ড্ৰেছ সাৰপ্ৰাইজেস মানে আচৰিত বা বিস্ময় ওয়েট মানে অপেক্ষা কৰা ডিসকভাৰ মানে আৱিষ্কাৰ ভিজিটৰ্স মানে যাত্ৰী হাৰ্ট এণ্ড সোল মানে একচুয়ালি হার্ট মানে ইয়াতে হৃদয় আৰু সোল মানে আত্মা সো এইটো অসমীয়ালৈ অনুবাদ কৰিলে হ'ব বৌদ্ধ ভিক্ষুসকলে ৰঙা গেৰুৱা আৰু হালধীয়া সাজ পৰিধান কৰে দৰ্শনাৰ্থীসকলে সেইবোৰ চাবলৈ বিস্ময়েৰে সৰ্বান্তকৰণে অপেক্ষা কৰে আৰু সেইবিলাক এই কুৰ্গত আছে সো আজি ভিডিওটো এখিনি আছিল ভিডিওটো ভাল লাগে লাইক কমেন্ট আৰু তোমালোকৰ বন্ধু বান্ধৱীৰ মাজত বেছি বেছি কৰি শেয়াৰ কৰিবা যাতে তোমাৰ বন্ধু বান্ধৱীসকলেও এই ভিডিওটো চাই উপকৃত হ'ব পাৰে থ্যাংক ইউ